জয় হিন্দ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। তো আজি আপোনালোকৰ কাৰণে খুবেই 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 এটি ভাল খবৰ আছে। তো ভাল খবৰটো কি হয় সেইটো জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো দেৰি নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো পোনপ্ৰথমে আপোনালোকক জনাই দিছোঁ যে ভাল খবৰটো কি হয়। একচুৱেলি ভাল খবৰটো হয় যে আপোনালোকৰ যি নতুনকৈ আগন্তুক পোষ্টখিনি আহিবলগীয়া আছে তাৰ মাজত 22,000 পোষ্ট খুব সোনকালে ওলাব বুলি আমাৰ চি এম ছাৰে নিজে ঘোষণা কৰিছে। 22,000 পোষ্ট তেখেতে কোৱা মতে দুই এদিনৰ ভিতৰতে তেখেতে কৈছে যে এপ্লাই কৰিবৰ কাৰণে ষ্টাৰ্ট হৈ যাব বুলি কৈছে। কিন্তু মোৰ মতেদি আপোনালোকক এটা কথা জনাই দিছোঁ, হয়তো দুই এদিনত কমপ্লিট নহ'লেও এসপ্তাহৰ ভিতৰত একদম ফাইনেল এইটো কমপ্লিট হ'বই। তো আপোনালোকে ইমানখিনি টেনশ্যন কৰিব নালাগে। তো আপোনালোকক এটা ভিডিঅ' ক্লিপ লগাই দিছোঁ, তাত আমাৰ চি এম ছাৰে কি কৈছে সেইখিনি কথা আপোনালোকে একবাৰ চাই লওক। আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। আৰু দুই এদিনৰ ভিতৰতে তেখেতে কৈছে যে নতুনকৈ যিমানখিনি ভেকেঞ্চি আহিবলগীয়া আছে 22,000 পোষ্ট, সেই 22,000তকৈ অধিক পোষ্টখিনি আপোনালোকৰ দুই এদিনৰ ভিতৰতে আহিব বুলি তেখেতে কৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা বৃহৎ ঘোষণা কৰি কোৱা হৈছে যে চৰকাৰী চাকৰি বিলুপ্তিকৰণ নহয়, বৰঞ্চ দুই এদিনতে 22,000 চৰকাৰী চাকৰি বিজ্ঞাপন প্ৰকাশ কৰা হ'ব। আৰু মুখ্যমন্ত্ৰীয়ে বঙাইগাঁৱত কেইটামান মুহূৰ্তৰ আগতে এই কথা প্ৰকাশ কৰিছে। আমি লাখ লাখ শিক্ষিত নিবনুৱাসকলৰ বাবে ভাল খবৰ আছে, কিয়নো চৰকাৰী বিজ্ঞাপন প্ৰকাশ পাব। 22,000 দুই এদিনতে বিজ্ঞাপন প্ৰকাশ কৰা হ'ব আৰু বঙাইগাঁও এই কথা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। 22,000 চাকৰি নিযুক্তি খুলিব এই দুই এদিনত। এইখন চৰকাৰে চাকৰি দি আছে আৰু 22,000 চাকৰি নিযুক্তি খুলিব এই দুই এদিনত। তো আপোনালোকে নিশ্চয় ভিডিঅ'টো দেখিবলৈ পালে যে আমাৰ চি এম ছাৰে কি ক'লে যে দুই এদিনৰ ভিতৰতে তেখেতে ক'লে যে আমাৰ যি 22,000 পোষ্ট আহিবলগীয়া আছে সেই গোটেইখিনি তেখেতে দুই এদিনৰ ভিতৰতে অনলাইন আবেদন কৰিব পৰা ছিষ্টেমটো তেখেতে কৰি দিব বুলি তেখেতে নিজে কৈছে। তো আপোনালোকে যদি এতিয়ালৈকে প্ৰেক্টিচ ষ্টাৰ্ট কৰি দিয়া নাই, আপোনালোকে একদম যি যান লগাই আপোনালোকে ভালদৰে প্ৰেক্টিচ কৰক। কাৰণ আপোনালোকে নিশ্চয় এতিয়া মই কোৱা কথা নহয়, আমাৰ চি এম ছাৰে নিজে কোৱা কথা, তেখেতে যিহেতু নিজে কৈছে আৰু তেখেতে বৰ্তমানলৈকে যি যি কৈছে গোটেইখিনি তেখেতে প্ৰেক্টিকেলি কৰি দেখুৱাইছে। তো আপোনালোকেও একদম ভালদৰে প্ৰেক্টিচ কৰক, ভালদৰে যি যান লগাই দিয়ক যাতে এইবাৰ আপুনি নিজৰ কাৰণে এটা চাকৰি ল'ব পাৰে। আৰু এটা কথা, যিমান দিন আপোনালোকে এতিয়ালৈকে চাকৰি নাপায় সেইকেইদিনৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক দিয়ক, যাতে আগন্তুক যি যি নতুন নতুন আপডেট আহে, কেতিয়া ভেকেঞ্চি ওলাব, কেতিয়া ভেকেঞ্চি ওলাব, তাৰ লগতে আপোনালোকৰ ইণ্টাৰভিউ কেতিয়া হ'ব, সেই গোটেইখিনি আপডেট পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক। যদি চাকৰি পোৱাৰ পিছত আপোনালোকৰ মন যায় মোৰ চেনেলটো আনছাবস্ক্ৰাইব কৰি দিব, কিন্তু চাকৰি যেতিয়ালৈকে নাপায় তেতিয়াৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক আগন্তুক নতুন নতুন ভিডিঅ'বোৰ পাবৰ কাৰণে। তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে আছিলে। জয় হিন্দ।